Namaskar bandhu bandhavi hokol moi bumoni debie mor onno eta vlog loi apnalokok swagatam janaisu aji rati poi video to start koisu aji ki ki koru dekha sata khai lalu etia jam bhojor loi boe mask keti ase apnalokoku dekhao aru rati poi rutir juja koru take aru sai dikibo video to hekholeke aru hekhot comment koribuloi na pahoribo eti hale bolo লৈ গৈ থাকো আপোনালোকে চাই থাকিব আটা চাই কি হলে আয়া পালা এ হরি বাহ মাতা কানি গো এটো কি কাটিছে কোনটো সাফ সাফ এখন এখন হাই হাই কোয়া হাই মই পেজিং লৈ এই আবু এ মাছ কাটি আছে লব নই কাটিবা পাইবা নহলে দাদাক দিয়া এটো হৈছে 1 কেজি ওজনৰ নেৰিয়া মাছ আপোনালোকৰ ফালে এটো কি মাছ বুলি কয় জনাবচোন এ বয়ে মাছ কাটি আছে দেখিছেনে বাৰু এ দাঁত ছেৰাইছে হোৱা মাছ বজাৰ যাব লৈছো এতিয়া লৰাক Uniform silango, but the category. Hi friends, Modhonio Paru blog start Quibon Wailungo, Kama, it took to come on best at a Kipoloka hole. Arapanalokomo Janice Mulura ki admission hugle, a kind of fast, a filler fast to Ikopada school hobo. He can have a uniform gizzard, Silabula Dilo. He can a uniform debo carnazi bozar legulu, Mister was a Sunday carne cordasile. He can have a villa as a guahatu halabo. আজি গলো তার ইউনিফর্ম হে কইলো ছিলাপ কানে দিতে আইলো বাৰু তার পিছত আৰু কিবা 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 বস্তু বিচাইলো কিন্তু একোই না পালো আজি বজাৰখন নহয় আজি কিমান ঘুৰিছো বস্তু নাই তার পিছত সব কৈ আছে নতুন মাল উঠিব উঠিব বাৰে উঠিলে আনিব পৰা যাব আজি আনিলো দুপন মান তার কাৰণে স্যান্ডেল বিচাৰি ফুৰিছিলো গৰমত পিন্ধিবৰ কাৰণে Sandal nai aru ki hoy akulor iman hunkale hunkale juta sandal aru kapur mane holai thakibo lage na hoy kya asuit lagi jay lu juta una palu sandal bisailu sandal una palu tar sat hawai sandal ejur ani disu bas himane aji bazar aru dupanman bostu kinelo ma dekham baru eya rubo dekhai ase eto honda pa ka sini paise seketu ki bostu এটো মই কিহৰ কাৰণে আনিছো গম পাইছে সেগে এয়া আনিছো মই চাদৰ এখন আছে তাৰখনত দহি বটিব লাগে এয়া ৰেড আৰু ব্লেক কালৰ আনিছো মই সাইটো আনিছো কাপোৰযোৰত কাইলৈ পাই ষ্টাৰ্ট কৰিম আৰু ভাবিছো এটা আপোনাক জানি লৰা ছোৱালী থাকিলে ইমান সহজ নহয় কামৰ ফাকে ফাকে কামবোৰ কৰিব লাগে সিহঁতৰ লগতো ব্যস্ত থাকিব লাগিব নিজৰ কামখিনিও কৰিব লাগিব সেইকাৰণে ফাকে ফাকে কিমানখিনি কৰিব পাৰোঁ কিমান দিনত সেই কৰোঁ নাজানো কিন্তু ভাবিছোঁ যে চাদৰখন মই কৰি দিম বুলি আৰু দহি বটিলে মই নিশ্চয় আপোনালোকক দেখাম চাই থাকিব আৰু এইখন চাদৰ মই চাদৰখন বৰ্তমান ইয়াতে থৈছোঁ আৰু মই ইয়াত নহয় আপোনালোকে জানিয়ে যাৰ যাৰ ঘৰত সৰু ল'ৰা ছোৱালী আছে এনেকৈ কাপোৰ মেলিবৰ কাৰণে মই ৰুমটোতে এডাল ৰছী বান্ধি লৈছোঁ এইডাল এয়া দেখিছে এডাল ৰছী বান্ধি লৈছে ইয়াতে মই বৰ্তমান চাদৰখন থৈ দিছোঁ এইখন চাদৰ এইখন চাদৰ মই দহি বটিমীয়া দেখিছে ৰেড আৰু ব্লেক আছে সেইকাৰণে ভাবিছোঁ ৰেড আৰু ব্লেকেই দিম আপোনালোকক দহি বটিলে মই দেখাম পাৰোঁ নিশ্চয় বাকী সেয়াই আৰু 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 মই বস্তু এটা আনিলোঁ মোৰ চকুৰ প্ৰব্লেম হৈ আছে আপোনালোকে এই চকুৰ এই চুকটোৰে যে এই চুকটোত মোৰ কিবা গুটি নিচিনা হৈছে বহুত বিষ হয় আৰু চকুৰ পানী ওলাইছে চশমা পিন্ধিলেও মানে মোৰ কামত নিদিয়া হৈছে মেডিচিনে কামত নিদিয়ে সেইকাৰণে ভাবিলে এইবাৰ হোমিঅ' কৰি খাই চাই লওঁ সেইকাৰণে মই হোমিঅ' ঔষধ আনিলোঁ এইয়া এয়া পুৰিয়া দিছে এইবোৰ এইবোৰ খাবলৈ দিছে আৰু সেয়াই আৰু তাকে হেৰি কৰিলোঁ ভাবিলোঁ আপোনালোককো দেখাওঁ তাৰপাছত এতিয়া ল'ৰা মিষ্টাৰ আজি ঘৰত আছে কাৰণে তেওঁ জেঠাইদেউহঁতৰ ঘৰত গৈছে দুটাকো লৈ গৈছে বাৰু সেয়াই সেইকাৰণে বোলো ফ্ৰী হৈ থাকোঁতে যেতিয়া মই এইখিনি শ্বেয়াৰ কৰি দিওঁ আৰু
Oh, my TV room. What are you doing? Room to a cabin. Aiyah, light did it. I am a TV room. What are you doing? TV room to a Boston. I go away. Aiyah, could you go take a son to Lord Pari Pari? Gorbon I take. I'm Gorogoti. The bag will I say. Take the bad put up a jam. আজি ও আকো দাদা বজাৰত গছে কিবা দা আনিব সগে তাকে ৰৈ আছো চাই হাতমান বাছক তাৰ পিছত আৰু ভাত উঠাম আৰু ইমান মহ হৈছে মহ কুবন মানুহ ৰব নৱাৰে হে বাৰু হে আৰু বাকি চাই থাকিব ভিডিঅবোৰ মোৰ আৰু কেবৰ হেখলকে চাই থাকিব চাই কমেন্ট কৰিবলৈ নাপাহৰিব ঠিক আছে তেতিয়া হলে আজিলৈ এৰিছো বাই বাই